নমস্কাৰ প্ৰিয় দৰ্শক, চন্দ্ৰযানৰ সকলোতকৈ গুৰুত্বপূৰ্ণ সময়কণ হৈছে শেষৰটো অন্তিমটো 15 মিনিট, যিটো 15 মিনিটত চন্দ্ৰযানখনৰ যিটো লেণ্ডাৰে গতিবেগ কমাব লাগিব, শূন্য গতিবেগলৈ আহিব লাগিব আৰু চন্দ্ৰপৃষ্ঠক সফলভাৱে অৱতৰণ কৰিব লাগিব। এই 15 মিনিট গোটেই অভিযানটোৰ সকলোতকৈ গুৰুত্বপূৰ্ণ সময় আৰু এই 15 মিনিটৰ শেষৰ যি 2 মিনিট 47 ছেকেণ্ড তাতোকৈ গুৰুত্বপূৰ্ণ। এই সময়খিনিক 20 মিনিটছ টেৰৰ বা 15 মিনিটছ টেৰৰ বুলি বিভিন্ন মহাকাশ বিজ্ঞানীয়ে অভিহিত কৰিছে। এক শ্বাসৰুদ্ধকৰ মোমেণ্ট বুলিয়েই ক'ব লাগিব এই মুহূৰ্তত, যিধৰণে এখন T20 মেটছৰ শেষৰ সময়খিনি হৈ পৰে, অনুৰূপ ধৰণেই চন্দ্ৰযানখনৰ বা বিক্ৰমৰ সেই 15 মিনিট হ'ব সকলোতকৈ গুৰুত্বপূৰ্ণ 15 মিনিট। সেই 15 মিনিটত বিক্ৰমখনত থকা সংস্থাপিত যি স্বয়ংক্ৰিয় ব্যৱস্থা, স্বয়ংক্ৰিয় প্ৰণালী, স্বয়ংক্ৰিয় কম্পিউটাৰাইজ ছিষ্টেম, সেই ছিষ্টেমে বিভিন্ন কাম, বিভিন্ন পদক্ষেপ হাতত ল'ব আৰু চন্দ্ৰযানখনক বিক্ৰমখনত সফলভাৱে অৱতৰণ কৰোৱাৰ চেষ্টা কৰিব। যি বেংগালুৰুত যি উডুপি ৰামাচন্দ্ৰন ছেটেলাইট চেণ্টাৰ আছে, উডুপি ৰামাচন্দ্ৰন ৰাও ছেটেলাইট চেণ্টাৰ আছে, সেই ছেটেলাইট চেণ্টাৰৰ পৰা মাত্ৰ এক বিশেষ সময়ত এটা নিৰ্দিষ্ট বুটাম টিপি দিয়া হ'ব, এক নিৰ্দিষ্ট কামাণ্ড দিয়া হ'ব আৰু সেই কামাণ্ড পোৱা মাত্ৰকে বিক্ৰমখনে সেই শেষৰটো 15 মিনিটত নিজকে সঞ্চালিত কৰিব, স্বয়ংক্ৰিয়ভাৱে নিজকে সঞ্চালিত কৰিব। এতিয়া সেই 15 মিনিটত বিক্ৰমৰ হাতত কি কি প্ৰত্যাহ্বান? বহুকেইটা প্ৰত্যাহ্বান। প্ৰথমটো প্ৰত্যাহ্বান হৈছে গতিবেগ কমোৱা, দ্বিতীয়টো প্ৰত্যাহ্বান হৈছে হৰিজেণ্টেলি বিক্ৰমখনে এতিয়া নিজৰ চন্দ্ৰৰ কক্ষপথত চন্দ্ৰৰ পৰা হৰিজেণ্টেল পজিশ্যনিঙত ঘূৰি আছে, গতিকে হৰাইজেণ্টেল যিটো পজিশ্যন সেই পজিশ্যনটোৰ পৰা ভাৰ্টিকেল উলম্ব পজিশ্যনলৈ আহিব লাগিব বিক্ৰম। আৰু বৰ্তমান বিক্ৰমৰ যিকেইটা ঠেং, যিকেইটা খুঁটিত ভৰ দি বিক্ৰমখনে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব, সেই খুঁটিকেইটা চন্দ্ৰপৃষ্ঠৰ ফালে নাই, গতিকে ভাৰ্টিকেল উলম্ব হ'ব লাগিব বিক্ৰম, নিজাকে নিজেই স্বয়ংক্ৰিয়ভাৱে ঠেংকেইটা তললৈ থাকিব লাগিব। ই এক প্ৰত্যাহ্বান। আৰু তৃতীয়টো প্ৰত্যাহ্বান হৈছে নিৰাপদ এক স্থান চয়ন কৰিব লাগিব, যি স্থানত কোনো ধৰণৰ গহ্বৰ নাই, যি স্থানত গাঁত নাই, সেই স্থান সমতল হ'ব লাগিব, সমান হ'ব লাগিব। এই কামখিনি স্বয়ংক্ৰিয়ভাৱে যি মেচিন আছে সেই মেচিনৰ যোগেদি বিক্ৰমখনে নিজেই কৰিব লাগিব। যদি মই ব্যাখ্যা কৰোঁ শেষৰটো 15 মিনিটৰ প্ৰথমটো শেষৰটো 15 মিনিটৰ প্ৰথমটো খোৱা আৰম্ভ হ'ব যেতিয়া বিক্ৰমখনে চন্দ্ৰৰ চাৰিওপিনে এক হাঁহকণীৰ চেপৰ কক্ষপথত প্ৰায় 6000 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ গতিবেদত প্ৰদক্ষিণ কৰি থাকিব। 6000 কিলোমিটাৰ প্ৰতি ঘণ্টা মানে বুজি পাইছেনে প্ৰিয় দৰ্শক, এখন উৰাজাহাজৰ গতিবেগৰ প্ৰায় 10 গুণ। আৰু যিবোৰ ইঞ্জিন সংলগ্ন হৈ থাকিব সেই ইঞ্জিনবোৰ জ্বলিব আৰু এটাতকৈ যিধৰণে ইঞ্জিনবোৰ জ্বলিবলৈ আৰম্ভ কৰিব সেইধৰণেই বিক্ৰমখনৰ গতিবেগ কমিবলৈ আৰম্ভ কৰিব। আৰু তাৰ সমান্তৰালকৈ 11 মিনিটত যেতিয়া উপনীত হ'ব, 15 মিনিটৰ 11 মিনিটত যেতিয়া উপনীত হ'ব, হৰাইজেণ্টেল ছাৰ্ফেচৰ পৰা যি এক ভাৰ্টিকেল পজিশ্যনিঙলৈ বিক্ৰমখনে যাবলৈ আৰম্ভ কৰিব, যিটোক ভাৰ্টিকেল ফাইন ব্ৰেকিং ফেজ বুলি কোৱা হয়। আৰু যেতিয়া মই 25 কিলোমিটাৰৰ কথা কৈ আছিলোঁ, 25 কিলোমিটাৰত গতিবেগ 6000 কিলোমিটাৰ প্ৰতি ঘণ্টা, এখন উৰাজাহাজৰ প্ৰায় 10 গুণ বেছি। এতিয়া আমি কথা কওঁ 800 মিটাৰৰ, যেতিয়া চন্দ্ৰপৃষ্ঠৰ পৰা 800 মিটাৰ ওপৰত থাকিব, যিটো ভাৰ্টিকেল ভেলচিটি আৰু যিটো হৰাইজেণ্টেল ভেলচিটি, উলম্বভাৱে থাকোঁতে যিটো গতিবেগ আৰু হৰাইজেণ্টেল হৈ থাকোঁতে যিটো গতিবেগ, সেই গতিবেগটো শূন্যলৈ আহিব লাগিব। আৰু এইটো মুহূৰ্ততে লেণ্ডিং ষ্ট্ৰিপ বিচাৰিবলৈ চেষ্টা কৰিব বিক্ৰমখনে স্বয়ংক্ৰিয়ভাৱে। পুনৰ কৈছোঁ, পৃথিৱীৰ পৰা, ভাৰতবৰ্ষৰ পৰা, বেংগালোৰৰ সেই উডুপি ৰামাচন্দ্ৰ ৰাও ছেটেলাইট চেণ্টাৰৰ পৰা এটা বাটনহে নিৰ্ধাৰিত সময়ত বিচৰা হ'ব। তাৰপিছত নিৰাপদ এক ষ্ট্ৰিপ সন্ধান কৰাৰ পিছত আৰু তললৈ নামি আহিব 150 মিটাৰলৈ। আৰু এই তললৈ নামি অহাৰ প্ৰক্ৰিয়াত যিমানেই সেই বিক্ৰমৰ সৈতে সংস্থাপিত হৈ থকা ইঞ্জিনবোৰ, সেই ইঞ্জিনবোৰ এটা এটাকৈ জ্বলিবলৈ আৰম্ভ কৰিব আৰু এটা এটাকৈ জ্বলাৰ পিছতে বিক্ৰমখনে তললৈ নামি অহাৰ যি গতিবেগ, সেই গতিবেগ তললৈ নামি অহাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু সমান্তৰালকৈ চন্দ্ৰযান বিক্ৰমখনৰ যি গতিবেগ কমিবলৈ আৰম্ভ হ'ব। আৰু যদি 150 মিটাৰ দূৰত্বত থাকিব চন্দ্ৰপৃষ্ঠৰ পৰা
তেতিয়াও পুনৰ নিৰাপদ সেই স্থান বিচাৰিব প্ৰিসাইজলি নিখুঁতভাৱে সেই স্থান বিচাৰিব যি স্থানত ডিসেন্ড কৰিব পাৰে অৱতৰণ কৰিব পাৰে বিক্ৰমখনে আৰু সেই সময়ত বিক্ৰমখনৰ গতিবেগ হ'ব মাত্ৰ 10 কিলোমিটাৰ প্ৰতি ঘণ্টা এখন চাইকেলৰ গতিবেগৰ সমান আৰু সেই মুহূৰ্ততে অন্তিম দুটা ইঞ্জিন ফায়াৰ কৰিব আৰু চন্দ্ৰৰ গতিবেগ বিক্ৰমৰ গতিবেগ এক প্ৰকাৰ শূন্যলৈ আহি পৰিব আৰু তাৰ পিছত নিজে চয়ন কৰা সেই নিৰাপদ স্থানত বিক্ৰমখনে অৱতৰণ কৰিব আৰু এই যোৱাবাৰ বিক্ৰমখন ক্ৰেছ লেণ্ডিং হোৱাৰ এক অন্যতম কাৰণ আছিলে যি চাৰিটা খুঁটি আছিলে যোৱাবাৰৰ বিক্ৰমখনৰ চন্দ্ৰযান-2 বিক্ৰমখনৰ সেই খুঁটিসমূহৰ যি কাৰ্যক্ষমতা কম শক্তিশালী খুঁটি আছিলে কিন্তু এইবাৰ চাৰিটা খুঁটি যথেষ্ট শক্তিশালী ৰূপত দিয়া হৈছে যাতে খুঁটিসমূহে যিটো অৱতৰণৰ ইম্পেক্ট চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰা ইম্পেক্ট সেই ইম্পেক্টটোৰ যিটো মমেণ্টাম সেই মমেণ্টামটো এবজৰ্ব কৰিব পাৰে এতিয়া যি এক পৰিৱেশৰ পৰিস্থিতিৰ সৃষ্টি হ'ব যি এক কমোশ্যনৰ সৃষ্টি হ'ব চন্দ্ৰপৃষ্ঠত বিক্ৰমখন নমাৰ পিছত চন্দ্ৰপৃষ্ঠত যিবোৰ ধূলি বালি থাকিব সেই ধূলি বালিবোৰৰ এক ধুমুহাৰ সৃষ্টি হ'ব অৱতৰণ কৰাৰ পিছতে আৰু সেই ধূলি বালিসমূহে চন্দ্ৰ বিক্ৰমখনত থকা যন্ত্ৰপাতিসমূহ মূলত চেন্সৰ বা অন্য যন্ত্ৰপাতিসমূহ ধূলিসমূহত ধূলি বালি পৰিব বা ধূলি বালি এটা লেয়াৰৰ সৃষ্টি হ'ব ধূলি বালিবোৰে এক প্ৰকাৰ বিক্ৰমখন ঢাকি ধৰিব গতিকে বিক্ৰমখন তাৰপিছত স্বয়ংক্ৰিয়ভাৱে সেই ধূলি বালিবোৰ যিবোৰ পৰিব সেইবোৰ আঁতৰাবলৈ আৰম্ভ কৰাৰ পিছত এক বিশেষ মুহূৰ্তত সেই চেন্সৰটোৱে ছিগনেল দিব প্ৰপালচন মোডলৈ নহবা অৰ্বিটাৰখনলৈ চন্দ্ৰযান-2 অৰ্বিটাৰখনলৈ যে চন্দ্ৰপৃষ্ঠত বিক্ৰমখনে লেণ্ড কৰিলে আৰু তাৰ পিছতেই বিক্ৰমৰ দুৱাৰখন খোল খাব বিক্ৰমৰ দুৱাৰখন খোল খোৱাৰ পিছত যিখন ৰোভাৰ স্বয়ংচালিত যিখন এক বাহন সেই বাহনখন ওলাই পৰিব যিখন বাহনৰ নাম প্ৰজ্ঞান আৰু তেতিয়াই বাহিৰলৈ ওলোৱাৰ পিছতে প্ৰজ্ঞানে বিক্ৰমৰ ফটো ল'ব বিক্ৰমে প্ৰজ্ঞানৰ ফটো ল'ব এক প্ৰকাৰৰ চন্দ্ৰত চেলফি লোৱা বুলি ক'ব পৰা যাব বিক্ৰম আৰু প্ৰজ্ঞানে চেলফি লোৱা বুলি ক'ব পৰা যাব বা ইটো যন্ত্ৰই আনটো যন্ত্ৰৰ ফটো ল'ব সেই ফটোবোৰ UR Rao উদুপি ৰামাচন্দ্ৰ ৰাও ছেটেলাইট চেণ্টাৰলৈ প্ৰেৰণ কৰিব আৰু যি উৎকণ্ঠা সেই 15 মিনিটৰ উৎকণ্ঠা যি উৎকণ্ঠা বিৰাজ কৰিব ইছৰোৰ বিজ্ঞানীসকলৰ মাজত যি উৎকণ্ঠা বিৰাজ কৰিছেই বা কৰিবই ভাৰতবৰ্ষৰ 140 কোটি জনতাৰ মাজত সেই উৎকণ্ঠাৰ অৱসান ঘটিব এয়াই হৈছে শেষৰটো 15 মিনিট ইয়াৰ মাজত আৰু বহু কথা আছে সেইবোৰ কথা গুগলত উপলব্ধ আপোনালোকে পঢ়ি চাব পাৰে বিশেষকৈ বিক্ৰমখন যেতিয়া চন্দ্ৰপৃষ্ঠত পৰিব এক হেলনীয়া গতিত পৰিব চিধা চিধিকৈ চন্দ্ৰপৃষ্ঠত অৱতৰণ নকৰে এক হেলনীয়া গতিত অৱতৰণ কৰিব চাৰিটা খুঁটিৰ কথা ইতিমধ্যে ক'লোৱেই আৰু দুটা সময়ত যি হাই ডেফিনেশ্যন কেমেৰা সংলগ্ন কৰা হৈছে দুটা বা তিনিটা সময়ত সেই যি নিৰ্দিষ্ট নিৰাপদ স্থান সেই নিৰাপদ স্থান চিনাক্ত কৰাৰ প্ৰক্ৰিয়া দুটা বা তিনিটা সময়ত দুবাৰ বা তিনিবাৰ সেই কেমেৰাবোৰে কৰিব এতিয়া অন্য এটা প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম প্ৰিয় দৰ্শক কাৰণ এইবাৰ দেখা পোৱা গৈছে ৰাইজৰ মাজত বা অডিয়েঞ্চৰ মাজত বা ভিউৱাৰ্ছৰ মাজত আমাৰো ভিউৱাৰ্ছৰ মাজত যি উৎসুকতা বিজ্ঞানৰ প্ৰতি বা চন্দ্ৰযানৰ প্ৰতি যি উৎসুকতা দেখা পোৱা গৈছে সেয়া অভূতপূৰ্ব আৰু ইয়াক এই উৎসুকতাই এই কৌতূহলে আমাক অনুপ্ৰাণিত কৰিছে আমাক বিজ্ঞানৰ বিষয়ে কথা পাতিবলৈ বিজ্ঞানৰ বিষয়ে ৰাইজক জনাবলৈ বা বিজ্ঞানৰ বিষয়ে বিশেষজ্ঞৰ যোগেদি আপোনালোকক জনাবলৈ আৰু এটা প্ৰশ্নৰ উত্তৰ দি থওঁ এই মুহূৰ্ততে সেই 6:04 সময় কিয় নিৰ্ধাৰণ কৰা হৈছে 6:04 সময় এইকাৰণে নিৰ্ধাৰণ কৰা হৈছে কাৰণ সেই সময়ত চন্দ্ৰত সূৰ্যোদয় হ'ব আৰু যিবোৰ যন্ত্ৰ বিক্ৰম আৰু প্ৰজ্ঞানৰ যোগেদি যিবোৰ যন্ত্ৰ প্ৰেৰণ কৰা হৈছে সেই যন্ত্ৰবোৰ কাৰ্যক্ষম হ'ব পাৰিব যেতিয়াহে সূৰ্যোদয় হৈ থাকে বা সূৰ্যৰ পৰা শক্তি আহৰণ কৰিহে সেই যন্ত্ৰবোৰ কাৰ্যক্ষম হ'ব পাৰিব সেইধৰণে সেই যন্ত্ৰবোৰ নিৰ্মাণ কৰা হৈছে প্ৰস্তুত কৰা হৈছে আৰু মন কৰিব প্ৰিয় দৰ্শক আপোনালোক সকলোৱে জানে পৃথিৱীৰ 14 দিন হৈছে চন্দ্ৰৰ এটা দিন গতিকে সূৰ্যোদয় হ'ব 6:04 সেই সময়ছোৱাত আৰু সেই সূৰ্যোদয় কণ্টিনিউ হৈ থাকিব একেবাৰে পৃথিৱীৰ 14 দিন আৰু সেই পৃথিৱীৰ 14 দিনৰ সময়ছোৱাত সকলো গৱেষণা এই প্ৰজ্ঞানখনে কৰিব লাগিব আৰু বিক্ৰমে যি দায়িত্ব বিক্ৰমৰ আছে সেই বিক্ৰমে সেই দায়িত্বসমূহ পৰিচালিত কৰিব লাগিব সেই দায়িত্বসমূহ পালন কৰিব লাগিব এতিয়া কথা হয় চন্দ্ৰত বায়ুমণ্ডল নাই চন্দ্ৰত পৃথিৱীৰ সদৃশ বায়ুমণ্ডল নাই পৃথিৱীতকৈ মধ্যাকৰ্ষণ শক্তি কম 1/6 গ্ৰেভিটেশ্যনেল ফ'ৰ্চ পৃথিৱীতকৈ অৰ্থাৎ
পৃথিৱীত যদি মই এক ফুট উচ্চতালৈ জাঁপ মাৰিব পাৰোঁ, চন্দ্ৰত মই ছয় ফুট উচ্চতালৈ জাঁপ মাৰিব পাৰিম, মধ্যাকৰ্ষণ কম চন্দ্ৰত। গতিকে তেনে পৰিস্থিতিত সূৰ্য উদয় হোৱাৰ সময়ছোৱাত দিনৰ ভাগত যেতিয়া সূৰ্য উদয় হৈ থাকে, আকাশত সূৰ্য থাকে, চন্দ্ৰপৃষ্ঠৰ পৰা আকাশত সূৰ্য দেখা পোৱা যায়, সেই সময়ছোৱাত চন্দ্ৰপৃষ্ঠৰ সেই অংশৰ টেম্পাৰেচাৰ কিমান জানেনে? প্ৰায় 200 ডিগ্ৰী চেলচিয়াছ, +200 ডিগ্ৰী চেলচিয়াছ। আৰু যেতিয়া সূৰ্য অস্ত হয় 14 দিনৰ পিছত, পুনৰ 14 দিনৰ কাৰণে যেতিয়া সূৰ্য অস্ত হয়, পৃথিৱীৰ 14 দিনৰ কথা কৈ আছোঁ, তেতিয়া তাৎক্ষণিকভাৱে ইনষ্টেণ্টলি টেম্পাৰেচাৰ -200 ডিগ্ৰী হৈ যায়গৈ। আৰু পৃথিৱীৰ পৰা, ভাৰতবৰ্ষৰ পৰা যিসমূহ যন্ত্ৰপাতি প্ৰেৰণ কৰা হৈছে বিক্ৰম আৰু প্ৰজ্ঞানৰ যোগেদি, সেই যন্ত্ৰপাতিবোৰ -200 ডিগ্ৰী চেলচিয়াছত কাৰ্যক্ষম হ'ব নোৱাৰে, কাৰ্য কৰিব নোৱাৰে, স্বয়ংক্ৰিয়ভাৱে সেই যন্ত্ৰবোৰে পৰিচালিত হ'ব নোৱাৰে, ডিপ ফ্ৰিজত গুচি যাব। আৰু ডিপ ফ্ৰিজত গুচি যোৱাৰ পিছত যেতিয়া পুনৰ সূৰ্য উদয় হ'ব, একেবাৰে সেই যন্ত্ৰবোৰ নষ্ট হৈ যাব, সেই যন্ত্ৰবোৰ পুনৰ স্বয়ংক্ৰিয়ভাৱে পৰিচালিত কৰিব নোৱাৰিব। আৰু এইটোৱেই কাৰণ সেই বিশেষ সময়টো নিৰ্ধাৰণ কৰা। আৰু সূৰ্য উদয় হোৱাৰ সময়ছোৱাতে, অৰ্থাৎ লুনাৰ ডেতে, যি লুনাৰ ডেৰ ডিউৰেশ্যন হৈছে পৃথিৱীৰ 14 দিন, এই বিক্ৰম আৰু প্ৰজ্ঞানকেইখনক স্বয়ংক্ৰিয়ভাৱে প্ৰগ্ৰেমিং কৰা হৈছে যাতে সেই সময়ছোৱাতে গোটেই কামখিনি সম্পন্ন হয়। আৰু যিবোৰ ছ'লাৰ, যিবোৰ বেটাৰী দিয়া হৈছে, সেই বেটাৰীবোৰে ছ'লাৰ পেনেল সংযুক্ত কৰা হৈছে, বেটাৰীবোৰ সংযুক্ত কৰা হৈছে, সেই বেটাৰীবোৰে সূৰ্যৰ পোহৰ আহৰণ কৰি শক্তি প্ৰডিউচ কৰিব, আৰু সেই শক্তিৰ যোগেদি বিক্ৰম আৰু প্ৰজ্ঞান পৰিচালিত হ'ব। কিন্তু এটা শেষ কথাটো কৈ যাওঁ, পৃথিৱীৰ অন্য দেশে সেই ডিপ ফ্ৰিজ, সেই -200 ডিগ্ৰী চেলচিয়াছত মহাকাশযান বা চন্দ্ৰযান বা গগনযান পঠিয়াব পাৰেনে? হয় পাৰে। তাৰ উদাহৰণ হৈছে ভয়েজাৰ 2। ভয়েজাৰ 2ত সংলগ্ন কৰা হৈছে নিউক্লিয় বেটাৰী। আৰু নিউক্লিয় বেটাৰী কোনো ধৰণৰ সূৰ্যৰ পোহৰৰ প্ৰয়োজন নহয়, ৰেডিঅ' এক্টিভ থাৰ্মো ইলেক্ট্ৰিক জেনেৰেটৰ সংলগ্ন কৰা হৈছে, সেই জেনেৰেটৰবোৰে শক্তি উৎপাদন কৰে আৰু সেই শক্তিয়ে ভয়েজাৰ 2ক পৰিচালিত কৰিছে। যোৱা 40 বছৰ ভয়েজাৰ 2 কাৰ্যক্ষম হৈ আছে। আৰু ভয়েজাৰ 2 এক প্ৰকাৰ উদ্দেশ্য হৈছে বহিৰ্বিশ্বত জীৱৰ সন্ধান, আৰু এক প্ৰকাৰ সৌৰমণ্ডল ভয়েজাৰ 2ৱে পাৰ কৰিছে। গতিকে ডিপ স্পেচ এক্সপ্ল'ৰেশ্যন কৰিবলৈ হ'লে আমি সূৰ্যৰ ওপৰত ভৰসা কৰি থাকিলে নহ'ব, এই কথা বিভিন্ন বিশ্লেষকে ক'ব খোজে। কিন্তু ভাৰতৰ কাৰণে ই এক অগ্নি পৰীক্ষা। ভাৰতে যদি এই অগ্নি পৰীক্ষাত সফল হয়, চন্দ্ৰত এটলিষ্ট দিনৰ ভাগতো সফলভাৱে অৱতৰণ কৰাই কিছু পৰীক্ষা নিৰীক্ষা কৰিব পাৰে, ভাৰতৰ কাৰণে এক অগ্নি পৰীক্ষা হ'ব। আৰু অগ্নি পৰীক্ষাত সফল হ'লে পৰৱৰ্তী যি পৰীক্ষা নিৰীক্ষাসমূহ, ডিপ স্পেচ এক্সপ্ল'ৰেশ্যন বা সূৰ্যৰ ওপৰত নিৰ্ভৰ নকৰাকৈ যিসমূহ কাম, সেই কামখিনি কৰাত ভাৰত অগ্ৰসৰ হ'ব পাৰিব। প্ৰিয় দৰ্শক, সেয়া আছিল আজিৰ বিশ্লেষণ। কেনে পালে ক'ব, কিবা প্ৰশ্ন থাকিলে সুধিব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত। আপোনালোকৰ প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম, মন্তব্য কৰি থাকিব, সমালোচনা কৰি থাকিব। আপোনালোকৰ মন্তব্য, সমালোচনা আমাৰ কাৰণে চালিকা শক্তি। ধন্যবাদ।